नीलाक्षी बरुवा मैं महिला विश्वविद्यालय मास कम्युनिकेशन छात्री आज आम मास कम्युनिकेशन सको छात्री इतने एकगुट होती गुरुत्वपूर्ण आलोचना विषय लोलोचनार विषय तो वुमेन एम्पावरमेंट समाज महिला स्थान केनेकुआसे बर्तमान आम सकुए गम पाए तथा आम छात्र जानव विचार एक क्षेत्र केनेकुआरण मंत्य आग बढ़ाब थैंक यू नीलाक्षी प्रथम मैं तुम ऊर मैं तुम्हारे जानव विचार बर्तमान बर्तमान समाज महिला स्थान केनेकुआस कब गजर भरी धरे ठिय हम लगे स्वलम्बी हम लगे जो जिको परिस्थित मुखामुखी हमें निजर निजर मानने हेरी राख पारे पर मोकबिला ऊल्ह गुस पे तेने सदा मानने निजे राख लगे और बर्तमान जीव मानने आजिकाल परिस्थिति सृष्टि सभी मानने मैं एट कथा कब जा स्वलम्बी हवा तो बहुत दरकार लगालगे तारगते शिक्षित हवा दरकार जाते तार विरोध करा जाए आम सकुए पंकी सन्दिको घटना तो विषय सकुए आम गम पाई तुम ये पंकी सन्दिको घटना तो विषय कि कबा पंखी सन्दिको मोर एकदम घर ऊरे भंटी है सरकाल मैं तक देखी तारगी खूब शिक्षित खूब भद्र माइक छाली तार ये घटना तो मैं मानने खूबे दुख पाई दुखित आम सको तार प्रेम विवाह आ तार शिवसगर कमार्स शिवसगर कलेज प्रथम स्थान लाभ कर पास कर बहुत तार किसान टेलेंट आए तर मडलिंग एंकरिंग तार बहुत टेलेंटेड छाली है तार घटना तो खूब दुखित मानने छालीजनी दुख भी कबा ने तुम लो दुख भी कबा ने फेमिली दुख भी कबा यू मैं बहुते माक देवतक दुख दी थका देखा गई से तो मैं कब जाऊँ जीजनी छाली मानने निजे निजर भलपाजनक बुझी नपाले माक देवतें के बुझी पा सीट कब जा मानने और जो एने पंखी निचिना और कारो नहक पंखिये जी फेस कर तक किजानी क्या बहुत धैर्य धरी आ तबूर गम पा तार मानने विरोध कर लगे बेलेग पंथा आबूर अवलम्बन कर लगे आईनर का चाहिए लगे जो मानने तगते जी तक माकक तार किसान चरित्र तमुखले आबूर तार मानने विरोध कर आईनर सहार लो लगे बेलेग आज जो तर लेन आज तार मानने मृत्यु तार मानने नहलहेन मैं सीटे कब जा ठीक है बार मैं भैरवी ऊर तुम्हारा मैं एक कथा पंकी सन्दिक सन्दर्भते सीम तुम भबा भबा निकी कम बयस विवाह हर कारण एने मानने एनेटना ने तुम भबा कि छालीजनी दुख लोर दुख भी भबा आसलते मैं प्रथम कब विचार कू मार पेलम नपाते मैं ये छालीजनीक आनी पानी मैं मारिये पेलम तेने नपाते किसान परिस्थिति मानुे सम्मुखीन हबलगिया है जो क्या मानने डांगर पदक्षेप কিন্তু আমি মানে এতিয়া সমাজত দেখা গৈছে যে মানুহ এটাক মারি পেলাটো ইমানেই সহজ কাম হৈ গৈছে যে মানে বহুত ক্ষেত্ৰত দেখিছো যে আৰু বাহিৰতো দেখিবলৈ গলে শ্ৰদ্ধা কথা আমি জানো যে নিজৰ মানে বয়ফ্ৰেণ্ডে মারি পানি ফ্ৰিজত হুমুৱাই থৈ দিছিলে তেনেকুৱা কথা মানে আইনৰ ইমানেই মানে ভয় নকৰা হৈছে মানুহে যাতে মানে এগৰাকী মানুহক মারি পানি একেবাৰে সৰু কথা হৈ পৰিছে যাৰ ফলত মানে মই ভাবো আইনখন যদি অকণমান মানে কটকটিয়া হয় বা মানে শাসন করে তেতিয়া হয়তো এবো ক্ষেত্রৰ পৰা অকমান মানে নারী সকল অকমান রক্ষা পৰিব বুলি মই ভাবো আৰু যেহেতু হৰু বয়সতে বিয়া হল বুলি নহয় মানে তেওঁটো এজন 18 বছৰ হল মানে প্ৰাপ্ত বয়স্ক মানে যেতিয়া তেওঁ বিয়া হবলগীয়া তেওঁ নিজৰ বয়সতে বিয়া হৈছে কিন্তু মানে কিছুমান হয়তো তেওঁলোকৰ সাংসাৰিক প্ৰবলেম হ'ব পাৰে যাৰ কাৰণে তেওঁলোক তাই হেতু পৰিছে কিন্তু তাই কিছুমান পদক্ষেপ আগতীয়াভাৱে ল'ব লাগিছিল নিজৰ মাতৃ-পিতৃ হতাই এটো কথা মানে আলোচনা কৰি পানি হয়তো লড়াটো ঘৰতো আলোচনা কৰিব লাগিছিল হয়তো তাই আজি মানে জিয়াই থাকিলে হেতেন বুলি মই ভাবো তুমি সমাজত মহিলাৰ স্থান বিলাক এতিয়া কেনেকুৱা বুলি ভাবা বিশেষকে গবলে গলে অসমৰ মহিলাসকলৰ অৱস্থা কিছুমান ভাৰতৰ কিছুমান মানে ৰাজ্যৰ তুলনাতো বহুত উন্নতে বুলিয়ে ভাবো আমি আগতে হয়তো অলপ বেয়া আছিলে কিন্তু বৰ্তমান সময়ত শিক্ষাৰ ক্ষেত্ৰতে হওক বা মানে কৰ্মৰতা ক্ষেত্ৰতে হওক মানুহ নাৰীসকল মই আগবাঢ়ি যোৱা দেখিবলৈ পাইছোঁ
মানে শিক্ষা প্ৰতিগৰাকী শিক্ষাই নিজৰ ভৰিত থিয় হ'বলৈ মানে বহুত নতুন নতুন কাম কৰিবলৈ মানে আগবাঢ়ি অহা দেখিবলৈ পাইছোঁ, স্বাৱলম্বী হোৱা দেখা পাইছোঁ। তথাপিও কিছুমান এনেকুৱা কিছুমান পৰিস্থিতি কেতিয়াবা সন্মুখীন হয় বা কিছুমান এনেকুৱাও মানে জেগা আছে যিখিনিত ছোৱালীসকলক মানে সমান অধিকাৰটো মানে যিমানখিনি তেওঁলোকে অধিকাৰ পাব লাগে হয়তো পোৱা নাই। কিন্তু চাবলৈ গ'লে মানে আগৰ তুলনাত এতিয়াৰ নাৰীসকলে আগৰ তুলনাত বহুত উন্নত পৰিস্থিতি পাইছে বুলি মই ভাবোঁ। ধন্যবাদ ভৈৰৱী। মই সাহস্মিতাৰ ওচৰলৈ আহিছোঁ, তোমাৰ পৰা জানিব বিচাৰিছোঁ তুমি ওমেন এম্পাৱাৰমেণ্টৰ ওপৰত কি ক'বা? প্ৰথমতেই ক'বলৈ যদি যাওঁ, মই ওমেন এম্পাৱাৰমেণ্ট আমাৰ এনচিয়েণ্ট টাইমৰ পৰাই ওমেনসকলৰ এটা বহুত হাই লেভেলৰ ষ্টেটাছ আছিলে। মাজতে যেতিয়া হওক সেয়া মেডিয়েভেল পিৰিয়ড হওক বা মডাৰ্ণ এজৰ কথাই যদি ক'বলৈ যাওঁ, সেইটো সময়ত আমাৰ ওমেনসকলৰ বহুত ডিগ্ৰেডেশ্যন আহি গৈছে তেওঁলোকৰ ষ্টেটাছত। তাৰপাছত লাহে লাহে সেইটো এটা লেভেললৈ লৈ যোৱা হৈছে, এডুকেশ্যন, এম্পাৱাৰমেণ্ট, লাইক এমপ্লয়মেণ্ট, এভৰিথিং, সকলোবোৰ ক্ষেত্ৰতে মহিলাসকলৰ উচ্চ স্থানলৈ নিয়া হৈছে। তেওঁলোকৰ এই ক্ষেত্ৰত মহিলাসকলৰ নিজৰ ইচ্ছাশক্তি থাকিব লাগিব আৰু বিভিন্ন ধৰণৰ অবষ্টেকলছখিনি কেনেকৈ টেকল কৰিব পাৰি, কেনেকৈ হেণ্ডেল কৰিব পাৰি, সেইখিনি অভাৰকম কৰি কেনেকৈ এটা ষ্টেটাছ আহিব পাৰি, সেইটো মানে ইভেন ধৰ তোমাৰ ফেমিলিয়ে কেতিয়াবা ছাপৰ্ট নকৰিব পাৰে, ছ'চাইটি ছাপৰ্ট নকৰিব পাৰে, এভৰিথিং এভৰি টাইম তুমি এইটো তুমি এক্সপেক্টেশ্যন ৰাখিব নোৱাৰা যে সকলোৰ পৰা মই ছাপৰ্টটো পাম। তোমাৰ মেণ্টেলিটি এটা তুমি নিজে বিল্ড কৰিব লাগিব যে সেইটো ষ্ট্ৰেংথেন তুমি নিজক কৰিব লাগিব, তুমি কেনেকৈ সেইখিনি অভাৰকাম কৰিবা। চ' আই থিংক যদি ওমেন এম্পাৱাৰমেণ্টৰ কথা ক'বলৈ যাওঁ, সকলো ক্ষেত্ৰতে আমি ছ'চাইটিৰ কথাও ক'বলৈ ভাল নহয়, বা ছ'চাইটিৰ কথা আমি জানো, ছাৰাউণ্ডিংছ, এনভাইৰনমেণ্ট সকলোবোৰ যদি চাবলৈ যোৱা হয়, এইবোৰৰ ওপৰত বেছ কৰি ছ'চাইটি ৱাইজ সকলোৰে এটা এটা তোমাৰ এথিক্স হওক বা ভেলুজ হওক সকলোখিনি এটা এটা মানে তোমাৰ ডিফাৰেণ্ট হয়, ইট ভেৰিজ ছ'চাইটি টু ছ'চাইটি। চ' আই থিংক এইটো ফুল্লি ডিপেণ্ডেণ্ট আপন দ্য মেণ্টেলিটি এণ্ড দ্য উইলপাৱাৰ অফ দ্য গাৰ্ল অৰ দ্য উমেন। থেংক ইউ, থেংক ইউ। মই গীতাশ্ৰীৰ ওচৰলৈ আহিছোঁ, মই গীতাশ্ৰীৰ পৰা জানিব বিচাৰিছোঁ তুমি ছেক্সুৱেল হেৰাছমেণ্টৰ ওপৰত কি ক'বা? ছেক্সুৱেল হেৰাছমেণ্ট বুলি ক'বলৈ গ'লে বৰ্তমান সময়ত দেখা যায় কিছুমান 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 আমি এতিয়াও নিউজ পাওঁ যে এতিয়াও নিউজ পাওঁ যে বহুত যে ছোৱালী নিৰ্যাতিতা হৈছে কিছুমান নিজৰ। তুমি মহিলাগৰাকীৰ দোষ বুলি ভাবা নে যোনে নিৰ্যাতন কৰিছে তেখেতৰ ভুল বুলি ভাবা? নাই, এইটোত মই এতিয়া স্পেচিফিকেলি কাকো দোষী বুলি ক'বলৈ নাযাওঁ, আচলতে তেওঁলোকৰ শিক্ষাৰ অভাৱ ক'বলৈ গ'লে, যিজনে সেই কামটো কৰিছে শিক্ষাৰ অভাৱৰ কাৰণেই এইখিনি হৈছে। আৰু এটা কথা, বৰ্তমান সময়ত মানে আমি মহিলাৰ চাবলৈ গ'লে মানে বৰ্তমান প্ৰেক্ষাপথত দুই ধৰণৰ এতিয়া বৰ্তমান যি চলি আছে মানে দুই ধৰণৰ ঘটনা দেখিবলৈ পাইছোঁ। বিশেষকৈ এতিয়া আমি এফালে দেখিবলৈ পাইছোঁ পংখী সন্দিকৈ আৰু আনফালে এতিয়া জ্ঞানশ্ৰী বৰা, সকলোৱে হয়তো জানিছে এগৰাকী তাৰ্কিক হয়, তেওঁ এতিয়া বিবাহ পাশত আবদ্ধ হৈছে। তেওঁ বিবাহৰ আগতেই সকলোকে কৈ দিছে যে তেওঁ কেতিয়াও মানে নিজেও যৌতুক নিদিয়ে আৰু আনৰ পৰাও যৌতুক নলয়। সেইবোৰ আমাৰ কাৰণে এক উদাহৰণ, কিন্তু আমি বিশেষকৈ আৰু পংখী সন্দিকৈ ঘটনাটো সঁচাকৈ দুখ লগা এটা ঘটনা, য'ত হাজবেণ্ডে তেওঁক মানে মাৰ্ডাৰ কৰিছে বুলি কৈছে, কিন্তু এতিয়ালৈও সেইটো মানে হয়নে নহয় এতিয়াও ঠিক হোৱাগৈ নাই। কিন্তু সেই তেনেকুৱাই মানে মহিলাৰ স্থান এতিয়া এফালে সেয়া চাবলৈ গ'লে ভাল, আনফালে বেয়া, গতিকে মহিলাসকল আচলতে নিজেই নিজৰ সাহস হ'ব লাগিব, তেতিয়াই মহিলাৰ স্থান ভাল হ'ব, সেয়াই আৰু। মই সঞ্জনা চেট্টীৰ ওচৰলৈ আহিছোঁ, যিহেতু তুমি চেট্টী লিখা, তুমি নেপালী ছোৱালী, তো তোমাৰ কমিউনিটিত তুমি মহিলাসকল কোনোবাখিনিত মানে হেৰাছমেণ্ট হৈছে নেকি বা ক'ৰবাত নেকি মহিলাসকল পিছ পৰি গৈছে নেকি তোমালোকৰ কমিউনিটিত, তুমি কি ক'বা এই সন্দৰ্ভত? ধন্যবাদ নীলাক্ষী, ইমান সুন্দৰ প্ৰশ্ন এটা সোধাৰ বাবে। পোনপ্ৰথমে মই হয় গোৰ্খা কমিউনিটিৰ পৰা বিলং কৰোঁ। মই নাভাবোঁ যে গোৰ্খা কমিউনিটিত এনেকুৱা আছে যে কোনোবা এজনী মহিলাক আগবাঢ়িবলৈ দিব লাগে, মানে মই আমাৰ অসমৰ
বাহিৰত কওঁ, নেপালৰ কথাই কওঁ, এনেকুৱা নাই যে ছোৱালী এনেকে বাহিৰ, ইয়াতো অসমতো আমি দেখোঁ সাজপাৰৰ ক্ষেত্ৰতো কিছুমান বাধা আছে। আমাৰ মানে আমাৰ কমিউনিটি এনেকুৱা নাই যে ছোৱালী হয় তই কৰিব নালাগে, আমুকটো কৰিব নালাগে, সমানে পুৰুষ মহিলা যেতিয়া বিয়া হওক বা বিয়াৰ আগতেও সমানে মানে নেপালৰ পৰা বিশেষকৈ বাহিৰত অষ্ট্ৰেলিয়া এইবিলাক ভিছা চিছা লৈ যায়, বাহিৰত লগতে চাকৰি কৰে। তো অসমত এতিয়া মই এগৰাকী নেপালী কমিউনিটি, যদি মোৰ ঘৰতো তেনেকুৱা কিবা বাধা বা সমাজে বাধা দিয়া হ'লে হয়তো আজি মই আপোনালোকৰ মাজত এনেকৈ নাথাকিলোঁ হয়। তো মই নাভাবোঁ যে মোৰ কমিউনিটিত বা আমাৰ সমাজত যে এইটো আছে যে ছোৱালীক পঢ়াব নালাগে বা ছোৱালী আমাতকৈ কম আছে বা এনেকৈ হেৰেচমেণ্ট, আজিলৈকে মই শুনা নাই আৰু মই আশা কৰোঁ ভৱিষ্যতেও এইটো আমাৰ গোৰ্খা কমিউনিটিত আজিলৈকে নাই হোৱা আৰু নহওক, সেইটোৱে। তুমি তোমাৰ কমিউনিটিৰ কথা ক'লা বাৰু, ঠিক আছে, ধন্যবাদ। তুমি আমাৰ অসমীয়া সমাজৰ বিষয়ে কিবা ক'বা নেকি এই সন্দৰ্ভত? তোমাৰ দৃষ্টিভংগীত আমাৰ অসমীয়া সমাজত কেনেবাকৈ ক'ৰবাত এই ক্ষেত্ৰত পিছ পৰি গৈছে নেকি মহিলাসকল? অসমীয়া সমাজত ক'বলৈ গ'লে যিহেতু আমি অসমত থাকোঁ, অসমীয়া সমাজতে বসবাস কৰোঁ, তোমাৰ এই সকলোবোৰ অসমীয়াই, গতিকে অসমীয়া সমাজতো কেতিয়াবা দেখিবলৈ পাওঁ মানে ছ'চিয়েল মিডিয়া আজিকালি কি কৰিছে, কিছুমানে ভুৱা বাতৰি, কিছুমানে এতিয়া ইনষ্টাগ্ৰামত যেনিবা পষ্ট কৰিলে যে হেপিলি মেৰিড দিয়া আছে, কিন্তু তেওঁলোকৰ ভিতৰি ভিতৰি কিছুমানে মানসিকভাৱে ল'ৰাও অশান্তি হ'ব পাৰে। এইটো নহয় যে ছোৱালীজনী বিয়া হৈ গৈছে ল'ৰাটো ঘৰত হাহুমাই কৰিছে, এইটো নহয়, ছোৱালীজনীও মানে ল'ৰাটোৰ ওপৰত কিবা এটা সেইটো কৰিব পাৰে। মানে আমি মানে মই এটা কথা বুজি নাপাওঁ, আমি যেতিয়াও কওঁ ময়ো এগৰাকী ছোৱালী, এই প্ৰশ্নটো কেলৈ আহে মহিলাক মহিলাক বুলি কি বুলি ভাবা, এজ এ গাৰ্ল তুমি কি বুলি ভাবা, এজ এ ওমেন, যেতিয়ালৈকে আমি ছোৱালীবিলাকে এইটো এইটো বস্তুটো আঁতৰাই দিয়ে না, এজ এ ওমেন মই এগৰাকী ছোৱালী হৈ এইটো কৰিম, মই ছোৱালী হৈ যে সেইকাৰণে এইটো, যেতিয়ালৈকে এইটো আঁতৰিব নাতৰে তেতিয়ালৈকে এই কুৱেশ্যনটো থাকি যাব। আৰু লগতে আপুনি যোনটো ক'লে অসমীয়া সমাজৰ কথা, মই যোনটো সমাজত বাস কৰোঁ সেই সমাজতো মানে এনেকুৱা দেখি পোৱা নাই। মই মোৰ ঘৰৰ ওচৰত এটা ষ্টৰি আছে, বা এজনী বিয়া সোমাইছিলে, সেই বাজনীৰ ডিভৰ্চ হ'ল, ডিভৰ্চ হোৱাৰ ৰিজনটো আছিলে যে বাজনী থাকিবলৈ বেয়া পালে গুচি আহিলে, ল'ৰাটোৱে না ক'লে যে না তই থাকিব নোৱাৰ বা তোৰ এইটো, তেওঁলোকে মিউচুৱেল আণ্ডাৰষ্টেণ্ডিং কৰিলে, তাৰপিছত ডিভৰ্চো হৈ গ'ল। তো গতিকে কিবা এটা থকা হ'লে, হেৰেচমেণ্ট হোৱা হ'লে বা আমুকটো থকা হ'লে তাহাঁতৰ ডিভৰ্চ নহ'লহেঁতেন। আজিৰ সমাজতো চবে গম পাইছে বহুতখিনি ঘটনা ঘটি আছে। চ' এইটো মই নাভাবোঁ যে অসমীয়া সমাজ হওক, বেংগলী সমাজ হওক, নেপালী সমাজ হওক, মানে কোনো ধৰণৰ সেইটো পাৰ্থক্যতা নাই বুলি ভাবোঁ। ঠিক আছে, ধন্যবাদ জনাইছোঁ। পায়ল, মই তোমাৰ ওচৰলৈ আহিছোঁ, মই তোমাৰ পৰা জানিব বিচাৰিছোঁ তুমি উমেন এম্পাৱাৰমেণ্টৰ ওপৰত কি ক'বা এই সন্দৰ্ভত? যিহেতু মই তোমাক কৈছোঁ কি এটা উইমেন পজিশ্যন, আৰু অনলি নট উইমেন, চবৰে পজিশ্যন এটা কালচাৰেল, ইকনমিক, এডুকেশ্যনেল চব ডিপেণ্ড কৰে। এতিয়া আমি যিহেতু দেখিছোঁ তোমাৰ বহুত চেঞ্জ হৈছে, এডুকেশ্যন পাইছে, ইকুৱেল পে পাইছে উইমেন, বাট মানে কেতিয়াবা লেক হৈ আছে, কেতিয়াবা কোনোবা জেগাত এনেকুৱা লেক হৈ আছে য'ত উইমেনে ইকুৱেল পজিশ্যন পোৱা নাই, ইকুৱেল পে পোৱা নাই। সেইটো এটা ডিফাৰেণ্ট ৰিজন হ'ব পাৰে, চবৰে এতিয়া যেনেকুৱা চবৰে ফেমিলিত ডিফাৰেণ্ট টাইপ অফ ইছ্যুজ হ'ব পাৰে। এতিয়া মই ক'ব বিচাৰিছোঁ ইয়াত আসামৰ কম্পেৰিজনটো, মানে যেনে আসামৰ পজিশ্যন উইমেন ক্ষেত্ৰত বহুত ডেভেলপ হৈ আছে, বহুত ডেভেলপ হৈ আছে কম্পেৰিজন টু আদাৰ কাণ্ট্ৰি ক'ব পাৰোঁ মই। যেনেকুৱা তোমাৰ এতিয়া মই যোনটো কালচাৰৰ পৰা বিলং কৰোঁ তাত ষ্টিল মানে তোমাৰ লেক অফ এডুকেশ্যন, ডিউ টু লেক অফ এডুকেশ্যন উইমেনে বহুত প্ৰব্লেম ফেচ কৰি আছে। এইটো নহয় কি ৱৰ্ক হোৱা নাই, ৱৰ্ক হৈ আছে, ষ্টিল হৈ আছে, সেইটো কাৰণে চেঞ্জেছো আহি আছে ষ্টিল। বাট কিছুমান জেগাত এতিয়া আমি যিটো বাহিৰত দেখা পাইছোঁ, যিমান আমি চকুৰ আগত দেখি পাইছোঁ উইমেন ডেভেলপ হোৱাটোহে আমি দেখি পাই আছোঁ, বাট কিছুমান ঠাইত মানে এনেকুৱা আছে কিছুমান জেগাত য'ত তোমাৰ ভালকৈ তোমাৰ হাইজেনিক বুলি বস্তু নাই। যেনেকুৱা তোমাৰ চাহ বাগিচাৰ সেইফালে চোৱা চাবা বা বস্তিৰ ফালে চাবা, হাইজেনিকটো যোনটো উইমেন পাব লাগে, বা নট উইমেন, মেনৰো হাইজেনিকটো ইম্পৰ্টেণ্ট হয় ন, তেহেঁতি তোমাৰ টয়লেট নাই ভাল, আৰু উইমেনকটোতো ষ্ট্ৰাগল ফেচ কৰিব লাগে যিহেতু সিহঁতৰ খানাটো বনাবই লাগিব, বনায় মানে উইমেনে যেনিবা, বা মেনেও বনাব, এইটো নহয় কি উইমেনে খানা বনাব, তেহেঁতো মানে এটা ফেমিলিয়ে মানে তোমাৰ ষ্ট্ৰাগল ফেচ কৰি আছে, তো সেইটো উইমেনো চামৱেৰ এইটো ছাপ্ৰেছ হৈ আছে।
সেইবোর জায়গা ডিউ টু ল্যাক অফ এডুকেশন তেহতি নলেজটো পোৱা নাই, কেনেকৈ থাকিব লাগে, কেনেকৈ কি হয় বা এডুকেশন পোৱা নপোৱাৰ কাৰণে তেহতিও নিজৰ ছোৱালীক এডুকেটেড কৰিব পৰা নাই বা স্কুল পঠিয়াব পৰা নাই, সেইটো তোমাৰ ইকনমিক কণ্ডিশ্যনৰ কাৰণেও হ'ব পাৰে। তো সেইটোৱে আমি মানে যিমান পাৰোঁ আমি থ্ৰ' মিডিয়া, থ্ৰ' তোমাৰ এডভাৰটাইজিং আমি ইমান এডুকেশ্যন দিব লাগে উইমেনক, যিটো ভিতৰৰ জেগাটোতো আমি মানে সেই তোমাৰ মেছেজটো দিব লাগে, কেনেকৈ থাকিব লাগে, তেতিয়াহে আমি গ্ৰ'টো কৰিব পাৰিম আৰু আমি ক'ব পাৰিম কি উইমেন ডেভেলপ হৈছে। থেংক ইউ। মই বৰ্ণালীৰ ওচৰলৈ আহিছোঁ। মই বৰ্ণালীৰ পৰা জানিব বিচাৰিছোঁ তুমি ছ'চাইটিত মহিলাৰ স্থানবিলাক এতিয়া বৰ্তমান কেনেকুৱা বুলি ভাবা, আৰু তুমি ভাবা নেকি যে ক'ৰবাত নেকি ক'ৰবাত এতিয়াও জেণ্ডাৰ ইকুৱেলিটি হৈ আছে? এনেইতো প্ৰায় সমাজতে দেখিবলৈ পোৱা যায় যে ডিচিজন মেকিংটো মানে প্ৰায় মেলে লয়, উইমেনৰ ক্ষেত্ৰততো সেইটো আমি দেখিবলৈ নাপাওঁৱে, ডিচিজন মেকিংটো মানে উইমেনক লোৱা দেখিবলৈ নাপাওঁ। তো এতিয়া মানে মই এখন এছাইনমেণ্টৰ প্ৰজেক্টত মই এটা বস্তিত মানে হেৰি কৰিব গৈছিলোঁ, শ্বুট কৰিবৰ কাৰণে গৈছিলোঁ। তেতিয়া তাতে দেখিলোঁ যে সিহঁতৰ মানে মানে মহিলাসকলৰ কাৰণে একো ভাল সুবিধা নাইয়ে, মানে তাত সিহঁতৰ কাৰণে এটাই টিউবৱেল আছে আৰু সেইটো টিউবৱেলৰ পৰাই মানে সিহঁতে সকলোৱে পানী আনিবৰ কাৰণে যায়। তো সেইটো কাৰণে সিহঁতক আজিলৈকে মানে ব্যৱস্থা কৰি দিয়া নাই ভালকৈ। আৰু আৰু এটা একদম মেইন প্ৰব্লেম আছে, সিহঁতৰ মানে শৌচালয় নাই, সিহঁতৰ কাৰণে এটা মানে শৌচালয় বনাই দিব পৰা নাই কোনো ভালকৈ। মহিলাসকলে নিজেও সেইটো কৰি লোৱা নাই ভালকৈ, মানে নিজৰ কাৰণে শৌচালয় তৈয়াৰো কৰি লোৱা নাই, বা সিহঁতৰ মানে পুৰুষসকলেও সেইটো সিহঁতক ব্যৱস্থা কৰি দিয়া নাই। তো সিহঁতে কি কৰে মানে এটা মথাউৰি আছে, তো মথাউৰিটো মানে ছাইডলৈ মানে পাছফালে গৈ পেলাই মানে সিহঁতে মানে শৌচ কৰিবৰ কাৰণে গুচি যায়। আৰু তেতিয়া সিহঁতে মানে মই সুধিছোঁ তোমালোকৰ এইটো যিটো প্ৰব্লেম হৈছে তো সেইটোত তোমালোকে মানে কেনেকৈ মানে এনেকৈ থাকা? তেওঁলোকে কৈছে যে আমি চৰকাৰৰ ফালৰ পৰাও কোনো ধৰণৰ সাহাৰ্য পোৱা নাই এতিয়ালৈকে, আৰু মানে আমাৰ এইটো ক্ষেত্ৰত বহুত বেছি প্ৰব্লেম হৈছে। যেতিয়া বৰষুণ দিয়ে, যেতিয়া ৰাতি আমাৰ ইমাৰ্জেঞ্চি হয়, তেতিয়া মানে আমি কিমান অসুবিধাত পৰোঁ আমিহে জানো আৰু, এনেকৈ বুলি খুলি কৈছে কথাবোৰ। তেতিয়া মানে তেতিয়া গম পাইছোঁ যে সিহঁতে মাত মাতিবৰ কাৰণে এটা ভাল প্লেটফৰ্ম পোৱা নাই বিশেষকৈ, আৰু চৰকাৰক সিহঁতৰ মানে চৰকাৰক ক'বৰ কাৰণে সিহঁতে একো মানে মেছেজটো যাবৰ কাৰণে একো সুবিধা পোৱা নাই। তো সেইটো সিহঁতৰ কাৰণে বহুত ডাঙৰ ইছ্যু হৈ আছে। তো তেনেকৈ মানে এনেকুৱা বহুত জেগা আছে যে মহিলাসকলে মানে বহুত মানে এনেকৈ প্ৰব্লেম ফেচ কৰি আছে। তো তোমাৰ স্কিমছবিলাকটোতো পাই আছে, ঘৰৰ স্কিম পাইছে, তোমাৰ গেছৰ ব্যৱস্থা পাইছে, বাট সেইবোৰ জেগাত এতিয়া পোৱাগৈ নাই। সেইটো আজিকালিতো অৰুণোদয় আঁচনিও দিয়ে, সেইটোৱে সেইবোৰ তোমাৰ পাই আছে কোনে যাৰ মানে অলৰেডি আছে তেহেঁতি ঘৰ পাই আছে। তো সেইটো মানে কি হ'ল, চৰকাৰে তোমাক দি আছে বাট সেইটোৱে দায়িত্ব মানে ওপৰৰ ফালে বস্তুবিলাক ছাপ্ৰেছ হৈ গৈছে, সেইটো কাৰণে তোমাৰ যোনটো আণ্ডাৰ ডেভেলপ এৰিয়াছবিলাক আছে য'ত সেই বস্তুবিলাক ৰিকুৱাৰ্ড হয় সেইখিনিত মানে বস্তুবিলাক পোৱা নাই। সেইটো কাৰণে তেহেঁতি না এডুকেশ্যন পাইছে ভাল, না তোমাৰ এনেকুৱা বস্তুবিলাক পাইছে, ঘৰ পাইছে, বাথৰুম ভাল পাইছে, ৱাশ্ৰুম নাই। তো সেইবোৰ কাৰণে ক'ৰবাত না ক'ৰবাত উইমেন লেক হৈ আছে। তো সেইবোৰ যদি যেতিয়া আমি ডেভেলপ কৰিব পাৰোঁ থ্ৰ' ছামৱেৰ মানে মিডিয়া ৱেগেৰা লৈ পেলাই, দেনহে তেতিয়াহে উইমেন আমি ক'ব পাৰোঁ কি উইমেন ডেভেলপ হৈছে বা উইমেন ডমিনেট নাই হোৱা। বহুত তেনেকুৱা এৰিয়া আছে ষ্টিল মানে উইমেন আৰ ফেচিং লটছ অফ প্ৰব্লেম, বাট সেইটো কোনো চাবলৈ যোৱা নাই। বিকজ চবে আমি ইয়াত যিমানখিনি বহি আছোঁ চবে ডেভেলপ হৈ আছোঁ, চবৰ ফেমিলিয়ে ছাপোৰ্ট কৰিছে, চবৰ ফেমিলিয়ে যাব দিছে, বাট হোৱাট এবাউট দ্য গাৰ্ল হু আৰ ষ্টেয়িং ইন দ্য ৰুৰেল এৰিয়া? তো উই শ্বুড থিংক অফ দেম অলছ, কেনেকৈ আমি তাক সিহঁতক এডুকেট কৰোঁ তেতিয়াহে চেঞ্জ আহিব পাৰিব, তেতিয়াহে আমি ইয়াত বহি পেলাই ক'ব পাৰোঁ কি উইমেনৰ বিষয়ে কেলেই কথা পাতিব লাগে, পাতিব লাগিব। বিকজ তেহেঁতৰ ওচৰত আমি মেছেজটো পঠিয়াব লাগিব, তেহেঁতৰ গ্ৰ' কাৰণে আমি কথা পাতিব লাগে। তেহেঁতি ষ্টিলভাৱে চৰকাৰে আমাক একো দিয়া নাই, বাট চৰকাৰে দিয়া বস্তুবিলাকে সিহঁতি পোৱা নাই, স্কীমৰ বিষয়ে নাজানে তেহেঁতি। তো সেইবোৰ কেনেকৈ হ'ব? থ্ৰ' এডুকেশ্যন। তো এডুকেশ্যন ইজ মষ্ট ইম্পৰ্টেণ্ট থিংছ, সেইটোৱে বহুত লেক হৈ আছে এতিয়াও, বহুত হৈ আছে বুলি মই সেইটো কাৰণে কৈছোঁ কিউকি ৰুৰেল এৰিয়া হৈ আছে, বহুত ক্ষেত্ৰত বহুতখিনি কম হৈ আছে, সেইটোৱে।
আমার সেফালে কালচারত এনেকুৱা হৈছে, তুমি যেনেকুৱা কলা সেক্সুয়াল হেৰাছমেণ্টৰ কথা কৈছিলা, তুমি সুধিছিলা তেহেঁতক সেক্সুয়াল হেৰাছমেণ্ট কথা, মই এইটোৱে ক'ম না, ফেমিলিটো মোষ্ট ইম্পৰ্টেণ্ট ৰোল প্লে কৰে। এটা তুমি চাইল্ডক যেতিয়া তুমি সেই বস্তুৰ এটা সেক্সুৱেল তোমাৰ বডিৰ বিষয়ে, যোনটো মই ওলাগে কৈছোঁ, মই যদি তুমি সেই ল'ৰা বা ছোৱালীক দুটাকে বহাই পেলাই যদি ফেমিলিয়াৰ কৰোৱা বস্তুবিলাকক, তেতিয়া সি ইমান এক্সাইটেড নাথাকে সেইটো বস্তুৰ কাৰণে। তেতিয়া তুমি তেহেঁতক এইবোৰ তোক জানিবলগীয়া কথা নহয়, যেতিয়া আমি এটা কওঁ ন, এই এইটো তোৰ জানিবলগীয়া কথা নহয়, আমি বেছি ইণ্টাৰেষ্ট দিওঁ সেইটো জানিবই লাগিব, কেলৈ নাজানোৱে, আমি জানিমেই। তো সেইটো বস্তুটো ঘৰৰ পৰাই ষ্টাৰ্ট হয়, বস্তুটো হেৰাছমেণ্টটো ক'ৰ পৰা, ঘৰৰ পৰাই ষ্টাৰ্ট হয়, বিকজ অফ লেক অফ এডুকেশ্যন। সেইটোৱে কৈছোঁ মই, বহুত বেছি ইম্পৰ্টেণ্ট ৰোল প্লে কৰে এইটো। আমি এতিয়া কিবা এটা বস্তু যদি জানিবলৈ মন যায়, যদি আমি কওঁ হে তোৰ জনা বস্তু নহয়, তো সেইটো আমি জানিমেই, ইণ্টাৰেষ্ট হৈ যায়, তো সেইটোৱে মেইন কথা। তো সেইটোৱে ফেমিলি ইম্পৰ্টেণ্ট ৰোল প্লে কৰে, বাট এডুকেশ্যনৰ ৰোল ইম্পৰ্টেণ্ট ৰোল প্লে কৰে সেইটো। থেংক ইউ। মই তোমাৰ ওচৰলৈ আহিছোঁ বস্তুটি, আমাৰ তোমাৰ পৰা জানিব বিচাৰিছোঁ ফেমিনিজমৰ ওপৰত কি ক'বা। ফেমিনিজমটো আমাৰ মানে ওমেনৰ পাৰ্চপেক্টিভৰ ওপৰত বেছিকৈ লক্ষ্য কৰা যায়। যেনেকৈ আমাৰ আগতেও যেনেকৈ এতিয়া আমি ওমেন কমিউনিকেশ্যন পেপাৰখনত আমি তেনেকৈ পঢ়িছোঁ অলপ ওমেন মুভমেণ্টৰ ওপৰত কথা। আগতেও তেনেকৈ মানে মহিলাসকলৰ কাৰণে আন্দোলন কৰিছিলে, আৰু এতিয়াও হয়তো তেনেকৈ মহিলাসকল আগবাঢ়িবলৈ, নিজৰ ভৰি নিজে থিয় দিবলৈ, বা নিজৰ যদি নিজৰ লগত কিবা হৈছে তেওঁলোকৰ ঘটনা, বা তেওঁলোক আগবাঢ়িবলৈ বিচাৰিছে, তেওঁলোক সেইখিনি পাহৰি মেলি মানে কোনো বাধা দিব নোৱাৰিছে, তাৰ সেইটো মানে মহিলা মানে নিজৰ ওপৰত সাহস কৰি নিজে আগবাঢ়িব বিচাৰিছে, আৰু সেইটো মানে মহিলাসকলে কৰাটো মই বিচাৰোঁ। এতিয়া কৰি আহিছে মহিলাসকলে বাৰু, এনেকৈ আমিও কিবা এটা যদি আমাক কোনোবাই বাধা কৰিছে, সেইটোৰ ওপৰত আমি প্ৰেক্টিকেলি লজিকেলি আমি কথাবোৰ কাৰোবাক বুজাবলৈ ট্ৰাই কৰোঁ। আমাৰ যদি মোৰ ঘৰৰ মানুহে তেনেকৈ, মাহঁতে এতিয়ালৈকে কৰা নাই, কিন্তু কেতিয়াবা সৰু সুৰা কথা তেনেকৈ কিবাকিবি বাধা দিয়ে, তেতিয়া মই মাহঁতক বুজাওঁ যে এইটো প্ৰেক্টিকেলি কেনেকৈ হয় বা নহয়। এতিয়া মই এজ এ মাছ কমিউনিকেশ্যন ষ্টুডেণ্টটো মই ৰাতি দিন ৰিপৰ্টিং কৰিবলৈ হ'লে মই ফিল্ডত যাবই লাগিব, কিবা এটা ক'ৰবাত নিউজ আহিলে মইতো কোনো পুৰুষৰ সহায় লৈ যাব নোৱাৰোঁ, থাকিব পাৰে কোনোবা পুৰুষ লগত, কিন্তু কেতিয়াবাতো নিজে যাবই লাগিব। তো সেইটো হিচাপত মই ভাবোঁ যে মই নিজৰ সাহসটো নিজে হ'ব লাগিব, তো সেইটোৱে ভাবোঁ মই ফেমিনিজমৰ ওপৰত কথাটো। মই তোমাৰ পৰা জানিব বিচাৰিছোঁ, মানে সন্ধিয়া 8 বজাৰ লগে লগে এগৰাকী মহিলা বা এগৰাকী ছোৱালীক কেতিয়াও বাহিৰলৈ যাবলৈ দিয়াটো সমাজে ভাল দৃষ্টিৰে নাচায়, বিশেষকৈ ঘৰৰ মানুহে বাধা দিয়ে, মায়ে বাধা দিয়ে, হয়নে? হয়। তুমি এই ক্ষেত্ৰত কি ক'ব বিচাৰিছা যে ছোৱালী ল'ৰা হোৱা হ'লে যা বুলি ক'লেহেঁতেন, বা সন্ধিয়াকে সেই ৰাতি 10টা 11টা 12টা বজাত সোমালেও কোনো ক'বলৈ নাযায়, কিন্তু ছোৱালী এজনীয়ে যদি ৰাতি 12 বজাত ঘৰলৈ আহে, তেতিয়া সমাজেও বেয়া দৃষ্টি আছে আৰু ঘৰৰ মানুহেও বহুতখিনি অবজেকশ্যন দিয়ে। তুমি কি ক'ব বিচাৰিছা? আচলতে মই সেইটো মানে পোৱা নাই, মোৰ আমাৰ সমাজত সেইটো এতিয়ালৈকে, আমাৰ গাঁৱত মই য'ত আছোঁ সেইটো মই দেখা নাই, কিন্তু শুনিছোঁ বহুতৰ তেনেকুৱা হয়। আচলতে এইটো হ'ব নালাগে, আমাৰ মাজত সমান মানে সমানেই চাব লাগে, আৰু বিশেষ মানে মই ইমান প্ৰস্তুত নহয়। ঠিক আছে বাৰু, ধন্যবাদ। মই একেটাই প্ৰশ্ন মই সঞ্জনা চেত্ৰীৰ পৰা জানিব বিচাৰিছোঁ। এজ এ মাছকম ষ্টুডেণ্ট বুলি নহয়, অকল এজ এ হিউমেন বিং, এজ এ আমি যিহেতু ছ'চাইটিত থাকোঁ, এইটো ছ'চাইটিৰ নিয়ম হয় যে মানে আমি যিহেতু সৰুৰ পৰা মানে পুৰুষতান্ত্ৰিক সমাজত আছোঁ, নহয় তই ছোৱালী হয় তই ৰাতি যাব নালাগে, তই এই আমুকটো কৰিব নালাগে, এইটো একো নহয়। মানে এনেকুৱা এটা কেছ দিল্লীত হৈছিলে নিৰ্ভয়া কাণ্ড বুলি চবেই চাগে চবেই জানা, সেই কাণ্ডটোত কি হ'ল, ছোৱালীজনী কেনেকৈ ৰেপ কৰিলে, কিন্তু পিছত গৈ সেই বস্তুটো দুখীয়ে শাস্তি পালে। আৰু আপুনি যোনটো কোৱেশ্যন হৈছে ৰাতি হ'লে ওলাব নোৱাৰি, বা মই এতিয়া পাওঁ ৰাতি যেতিয়া মই নাইট চুপাৰত ইয়াৰ পৰা ঘৰ যাওঁ, তই ৰাতি যাবি নেকি, অ' ৰাতি কোন কাৰ লগত যাবি, ল'ৰাৰো দুটা হাত দুটা ভৰিয়ে থাকে, আমাৰো একেখিনি থাকে, অকল তাহাঁতৰ অকল ৱেইট বেছি থাকে চাগে, সেইকাৰণে ভাবে চাগে মানুহে তাহাঁতি শক্তিশালী। চ' এইটো কথা নাই যে মানে সমাজে বান্ধিছে যে তই ৰাতি নোলাবি, ছোৱালী হয় তই ৰাতি নোলাবি, কাৰণ কেলে মানে মই ভাবোঁ যে মানুহে কেলে ভাবে এইটো ছ'চাইটিত চাগে যোনটো আমাৰ চবকে কৈছোঁ ছেক্সুৱেলি যোনটো মানুহে ভাবে চাগে এই তোৰ মানে বিশেষকৈ ওলাব নিদিয়া ৰিজনটো পেৰেণ্টছৰ এইটো হৈছে যে তোৰ লগত কিবা বেয়া হ'ব, বেছিকৈ বেছি পেৰেণ্টছে ভাবে এই তোৰ লগত বেয়া হ'ব,
ঠিক আছে আৰু অলপ ৰিচ ফেমিলি বিলং কৰা বুলি ভাবে এ কিডনেপ চিডনেপ কৰি হেতু কিন্তু মানে এটো সেক্সুৱালি যোনটো কয় নহয় যদি এগৰাকী ছোৱালীয়ে যদি এগৰাকী ছোৱালীয়ে ৰাতি 12টা বজাত ওলাই যাওক বা যিমান যদি মানুহে কয় এ তাই ভাল হোৱা এইটো নহয় যদি এটা ঘৰৰ পৰিয়ালে সেই ল'ৰাটোক যদি সৰুৰে পৰা ভাল শিক্ষা দিয়ে ছোৱালীজনীক ভাল শিক্ষা দিয়ে এই ৰাতি ওলোৱা বা ৰাতি ওলালে কি হ'ব সেইটো একো নহয় মানে মই এইটোৱে ভাবিছোঁ এইটো ৰাতি ওলোৱা আৰু দিনত ওলোৱা ছোৱালী এজনী বাহিৰলৈ যোৱা এইটো একো মানে সমাজৰ লগত মানে সমাজৰ ওপৰত ডিপেণ্ড কৰে এইটো মানে ছ'চাইটি এখন আৰু পৰিয়ালৰ ওপৰত তুমি ভাবা নেকি কিছুমান কিছুমান কৰ্মক্ষেত্ৰত মানে এই ক্ষেত্ৰত মহিলাসকল পিছ পৰি গৈছে বুলি মই গোৰ্খা টক্স বুলি এটা আমাৰ গোৰ্খাৰ এটা আছে সেইটোততো মহিলাসকলে আছে তেওঁলোকে ৰাতি যেতিয়া মই হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট মোৰ হৈছিলে তেতিয়া তেওঁ অকলে আহিছিলে ৰাতি তেওঁৰ আছিলে আপোনাৰ মাৰ্ঘেৰিটা আমাৰ ঘৰৰ পৰা কমেও 2-3 ঘণ্টাৰ ৰাস্তা হয় তেওঁ স্কুটিত ৰাতি 10:30 বজাত আহিছে চ' তেওঁ মই অলৰেডি তেওঁক এজ এ প্ৰেক্টিকেলি তেওঁক এক্সাম্পল দেখিছোঁ যেতিয়া মই নাভাবোঁ যে এগৰাকী ছোৱালী যদি সাহস কৰে ন তেতিয়াহ'লে যদি মাউণ্টেইনলৈকে গৈছে মহাকাশলৈকে যদি যাব পাৰে ৰাতি ৰাস্তাখন নোযোৱা যাব নোৱাৰাটো একো ডাঙৰ কথা নহয় ঠিক আছে ধন্যবাদ জনাইছোঁ সঞ্জনা ওমেনৰ ৰিপ্ৰেজেণ্টেশ্যনটো ছ'চাইটিত কেনেকুৱা হৈ আছে বুলি ভাবিছা মানে আজিকালি মানুহে যিমানে নকওক লাগিলে চব সমান বুলি মানে সিমানখিনি কিছুমান ক্ষেত্ৰত দেখিবলৈ পোৱা নাযায় মানে ডমিনেশ্যন মানে পুৰুষে মানে মহিলাক ডমিনেট কৰি ৰখা নিচিনা লাগে কিছুমান ক্ষেত্ৰত কিন্তু আজিকালিতো বহুতখিনি মহিলা চাকৰি কৰে হয় চাকৰিয়াল মহিলাটো আমাৰ বিশ্ববিদ্যালয়তে বহুতখিনি সকলো নহয় সকলো ক্ষেত্ৰত নহয় মানে কিছুমান ধৰক শিক্ষা সেইকাৰণে বহুত ইম্পৰ্টেণ্ট বুলি যে কয় মহিলা বা পুৰুষ উভয়ৰ ক্ষেত্ৰতে শিক্ষা বহুত ইম্পৰ্টেণ্ট শিক্ষা থাকিলেও কিছুমানৰ এনেকুৱা মাইণ্ডছেট এটা সৰুৰ পৰা মানে বহুৱাই দিয়া হয় যে এইটো কেলে কৰিবি তই এইটো মায়েহে কৰিব দেউতাই কিয় কৰিব তই ল'ৰাহে তই এইটো কেলে কাম কৰিছ তই ছোৱালী নিচিনাকৈ কেলে আছ পুতলা খেলে নেকি ল'ৰা এনেকুৱা ধৰণৰ মানে কথাটো গতিকে সেইটো ক্ষেত্ৰত মানে সৰুৰ পৰাই সেই শিক্ষাটো দিব লাগে বুলি ভাবোঁ মই সৰুৰ পৰাই ল'ৰা ছোৱালী সমান বুলি মানে ভাবিব লাগে মাক দেউতাকৰ পৰা আদি কৰি সমাজখনেও মানে সেই উভয়কে সমান স্থান দিব লাগে সেইটো বুলি ভাবোঁ ধন্যবাদ এইটোৱে যে সৰুৰ পৰাই মানে ল'ৰা ছোৱালী বুলি মানে বেলেগকৈ পৃথককৈ ভাবিব নালাগে ল'ৰা ছোৱালী সমানেই আৰু পঢ়া শুনাৰ ক্ষেত্ৰত ছোৱালীকো সেই একেখিনি সুবিধাই দিব লাগে যেনেকৈ ল'ৰা এজনক দিয়ে কাৰণ সেইটোৱে ল'ৰা ছোৱালী বুলি আজিকালি বেলেগকৈ ভাবিব মানে নালাগে ছ'চাইটিয়ে হওক বা পৰিয়ালতে হওক সকলোৱে মই দিচামণিৰ ওচৰলৈ আহিছোঁ দিচামণিৰ পৰা মই জানিব বিচাৰিছোঁ তুমি ছেক্স এডুকেশ্যনৰ ওপৰত কি ক'বা ছেক্স এডুকেশ্যন ইজ ইম্পৰ্টেণ্ট অৰ নট এডুকেশ্যনটো সবফালে ইম্পৰ্টেণ্ট ছেক্স এডুকেশ্যনো ইম্পৰ্টেণ্ট ল'ৰা হওক ছোৱালী হওক সকলোকে ছেক্সৰ প্ৰতি অৱগত কৰোৱাটো দৰকাৰী কাৰণ তেওঁলোকে যদি ইমানখিনি নলেজ অৰ্ণ কৰিব নোৱাৰে তেওঁলোকে ভাল কি বেয়া কি গম পোৱা নাযাব এই গডৰ ওপৰত কোনোবা এখন চিনেমা আছিলে ৰিচেণ্টলি ওলাইছে অক্ষয় কুমাৰৰ মাষ্টাৰবেশ্যনৰ ওপৰত আছিলে কিন্তু OMGS তো তাত মানে মাষ্টাৰবেশ্যনৰ ওপৰত দেখাইছে ল'ৰাটোৱে ইন কেছ মানে গম সি গম পায়ে কৰিলে গোটেইখিনি কিন্তু সেইটো বস্তু যে বেয়া বস্তু সেইটো আমাৰ ক'তো লিখা নাই কিন্তু সি কৰা জেগাটো ভুল হ'ব পাৰে মেবি তো সেইটো কাৰণে আমাৰ স্কুলবোৰত সেই চায়েন্সৰ সেই চেপ্টাৰকেইটা ক'তো কাকো মই সেইকেইটা স্কিপ কৰি দিয়া হয় কিন্তু একচুৱেলি ইম্পৰ্টেণ্ট সেইকেইটা ইম্পৰ্টেণ্ট বায়'লজি সেইকেইটা চাগে মেইন চেপ্টাৰ তো সেইখিনি একচুৱেলি ছেক্স এডুকেশ্যন ইম্পৰ্টেণ্ট তেওঁলোকে জনাটোও দৰকাৰী সকলোকে জনোৱাটো দৰকাৰী আৰু স্কুলত মেইনকৈ সেইকেইটা চেপ্টাৰ স্কিপ কৰিব নালাগে বুলি মই ভাবোঁ পঢ়াব লাগে ছাত্ৰ ছাত্ৰীসকল সেইখিনিক জনাব লাগে যে একচুৱেলি কি হয় কোনটো ভাল কোনটো বেয়া তুমি ভাবা নেকি যে লেক অফ ছেক্স এডুকেশ্যনৰ কাৰণে যে ছ'চাইটিৰ ৰেপ কেছবিলাক হ'বলৈ ধৰিছে মেবি কোনোবাখিনি ক্ষেত্ৰত ক'ৰবাত সেইটোৱে ৰ'ল প্লে কৰে যে ছেক্স এডুকেশ্যন নাই কাৰণে আজি এনেকুৱা বেয়া কাম হৈ আহিছে কিন্তু মানুহৰ মাইণ্ডছেটটোৰ ওপৰত কথা মানে তোমাক কেনেকুৱা টাইপৰ তুমি মানুহজন হয় বা তোমাক কেনেকৈ ঘৰৰ পৰা শিক্ষা দিয়া হৈছে কি নাই কোৱা ছেক্স এডুকেশ্যন ক'ৰবাত প্লে কৰে খালি মই ইমান বৰ বেছি ৰেপৰ একচুৱেলি মই নপঢ়োঁ ৰেপ আৰ্টিকলছ বা কিবাকিবি মই এইবোৰ পালে মই স্কিপ কৰি দিওঁ মই মানে সেইখিনি ফেচ কৰিব নোৱাৰোগৈ কাৰণে মই ইমান গুৰুত্ব নিদিওঁ জানিবলগীয়া দৰকাৰী বস্তুখিনি মই গুগল কৰি হ'লেও চাই ল'ম কিন্তু বহুত বেছি ৰেপ কেছখিনিক মই ডিটেইলত নপঢ়োঁ বা নাচাওঁ থেংক ইউ
হয়। আমি আমাৰ আলোচনা চক্ৰৰ পৰা জানিব পাৰিছোঁ যে তেওঁলোকৰ মতামত আমি জানিব বিচাৰিছোঁ। তেওঁলোকে সকলোৱে এটা নিজৰ নিজৰ মন্তব্য আগবঢ়াইছে, খুব সুন্দৰ সুন্দৰ মন্তব্য আগবঢ়াইছে। তেওঁলোকে তেওঁলোকৰ মতামত দিছে সমাজত মহিলাসকলৰ স্থান কেনেকুৱা, সমাজত মহিলাসকল উচ্চ খাপত গৈছে নে নিম্ন খাপত গৈছে, তেওঁলোকৰ দৃষ্টিভংগী কেনেকুৱা হৈ আছে, চেক্স এডুকেশ্যনৰ ওপৰত কৈছে, কিছুমানে ফেমিলিৰ ওপৰত কৈছে। হয়, খুবেই সুন্দৰ প্ৰশ্ন উত্তৰ দিছে তেওঁলোকে। আমি সবৰে পৰা গম পাইছোঁ যে এটা কথা যে সমাজতে ছোৱালী বা মহিলাসকল পিছপৰি আছে কোনো কোনো ক্ষেত্ৰত, কিন্তু সেই বুলিয়ে নহয় যে পিছপৰি থাকিলে যে তেওঁলোকে কাম কৰিব নোৱাৰিব তেনেকুৱা কোনো কথা নাই। অৱশ্যে আজিকালি কামৰ কোনো সৰু বৰ নাথাকে, বা জেণ্ডাৰ ইকুৱেলিটিটো ক'ৰবাত হৈছে বা জেণ্ডাৰ ডিস্ক্ৰিমিনেশ্যনটো আনিব নালাগে। মহিলাই যিটো কৰিব পাৰে পুৰুষেও সমানে সেইটো কৰিব পাৰে, বা পুৰুষে যিটো কৰিব পাৰে মহিলাও সেইটো কাম কৰিব পাৰে। পুৰুষ মহিলা আজি সমাজত সকলো ক্ষেত্ৰতে সমান বুলিয়েই গণ্য কৰা হৈছে। ইয়াৰ পৰা এইটোৱেই গম পোৱা হৈছে যে মহিলাসকলকো মহিলাসকল কোনো কৰ্মক্ষেত্ৰতে মানে পিছপৰি নাথাকে, আৰু সমাজৰ সকলো ক্ষেত্ৰত যে মহিলাসকল আগবাঢ়ি গৈছে আৰু আগবাঢ়ি যাব লাগে তেওঁলোকে সেইটোৱে বিচাৰিছে। ধন্যবাদ।